জয় হিন্দ বন্ধুসকল, ওয়েলকাম বেক টু মাই ইউটিউব চেনেল আৰ্মি সাহাব। বন্ধুসকল, আজিৰ ভিডিঅ'টো মই আপোনালোকক দেখুৱাম যিসকল সিলেক্টেড কেণ্ডিডেট আসাম পুলিচৰ মানে PST মানে ফিজিকেল টেষ্টত যিসকল ল'ৰা ছোৱালীয়ে মানে সিলেক্টেড হৈছে, নাম আহিছে, সেইসকল ল'ৰা ছোৱালীৰ বাবে এটা এপ্লিকেশ্যন ফৰ্ম খোল খাইছে, যাত এক্সাম চেণ্টাৰ যাতে ৰিটেন এক্সামৰ চেণ্টাৰ সিলেক্ট কৰিবলৈ। গতিকে এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক কম কেনেকৈ আপোনালোকে ৰিটেন এক্সামৰ বাবে মানে অনলাইন এপ্লিকেশ্যন ফৰ্মখন কেনেকৈ সাবমিট কৰিব। পোনপ্ৰথমে আপোনালোকে কি কৰিব, আপোনালোকৰ মোবাইলত বা লেপটপত গুগলত সাৰ্চ কৰিব SLRPB বুলি সাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ মাজত এনেকুৱা ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেণ্ট বৰ্ডখন আহি যাব। ইয়াতে আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকে এটা দেখা পাইছে কমন ৰিটেন এক্সাম পৰ্টেল, এইটোত ক্লিক কৰি দিব। বুজি পাইছে, এইটো নতুনকৈ মানে খোল খাইছে যিসকল সিলেক্টেড কেণ্ডিডেট আছে। দেখা পাইছে আপোনালোকে আকৌ দেখাই দি আছোঁ আপোনালোকক কমন ৰিটেন এক্সাম ফৰ্ম যিসকল সিলেক্টেড কেণ্ডিডেট আছে সেইগুলোতে ক্লিক কৰি দিব অনলাইন এইটো ফৰ্মত। তেতিয়াহ'লে আপোনালোকৰ ইয়াতে আহি যাব এপ্লিকেশ্যন নাম্বাৰটো আপোনালোকে দি দিব। ইয়াৰ পিছত আপোনালোকে দেখা পাইছে কেণ্ডিডেট নেম, এইবিলাক ডেট অফ বাৰ্থ আৰু কেপচা, তলৰ কেপচাটো দি দিব। দিয়াৰ পিছত আপোনালোকে দেখা পাইছে এনেকুৱা আপোনালোকৰ খোল খাব, আপোনাৰ লগইন ডিটেইলছ খোল খাব। খোল খাৱাৰ লগে লগে আপোনালোকে কি কৰিব, ইয়াতে দেখা পাইছে লেফ্ট ছাইড কৰ্নাৰত অনলাইন এপ্লিকেশ্যন ফৰ্ম, ইয়াতে এপ্লিকেশ্যন ফৰ্মত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে মাদাৰ্ছ নেম, আপোনাৰ মান নামটো আপোনাৰ এণ্ট্ৰি কৰিব লাগিব। মান নামটো আপোনালোকে লিখি দিব। লিখি দিয়াৰ পিছত আপোনালোকে আপোনালোকৰ লগইন ডিটেইলছটো খোল খোৱাৰ পিছত আপোনালোকে মান নামটো দি দিব। দিয়াৰ পিছত আপোনালোকে পোষ্ট এপ্লাইড আপোনালোকে দেখা পাইছে ABAB, পোষ্ট এপ্লাইড ABAB পোষ্ট। তাৰপিছত আপোনালোকে দেখা পাইছে তলৰ পিনে গতি কৰিলে আপোনালোকে নিশ্চয় দেখা পাব মানে ডিষ্ট্ৰিক্ট মানে চেণ্টাৰ এক্সামিনেশ্যন, আপোনালোকৰ এক্সামটো ক'ত তাৰমানে ক'ত দিব আপুনি পৰীক্ষা, এইটো আপোনালোকে ইয়াতে চিলেক্ট কৰি দিব। চিলেক্ট কৰিছে প্ৰিফাৰেঞ্চটো আপোনালোকে কি কৰিব, ABAB অট'মেটিক আপুনি যোনটোত চিলেক্ট হৈছে সেইটো আহি যাব। আহি যোৱাৰ পিছত আপোনালোকে দেখা পাইছে আপোনালোকে আকৌ একবাৰ চেণ্টাৰটো ভালদৰে চিলেক্ট কৰি ল'ব। এই পিছত আপোনালোকে কি কৰিছে কোৱালিফিকেশ্যন ডিটেইলছ আপোনালোকে ইয়াতে দিব লাগিব, মানে আপোনালোকৰ সম্পূৰ্ণ কোৱালিফিকেশ্যন ডিটেইলছ আপোনালোকে দি দিব লাগিব আৰু ভালদৰে ফিল আপ কৰিব যাতে ভুল নহয়। বুজি পাইছে। ইয়াৰ পিছত আপোনালোকে SLC আপোনাৰ 10 পাছৰ ডিটেইলছটো প্ৰথমে দিব লাগিব। তাৰপিছত আপোনালোকে ৰোল নাম্বাৰটো লিখি দিব, ৰোল নাম্বাৰ। তাৰপিছত আপোনালোকে ৰোল নাম্বাৰটো সম্পূৰ্ণৰূপে চাই শুদ্ধকৈ লিখি দিব। তাৰপিছত আপোনালোকে মাৰ্ক অফ 10 আপুনি কিমান নাম্বাৰ পাইছে এইটো দি দিব। দিয়াৰ পিছত আপোনালোকে কিমান নম্বৰ পাইছে মেট্ৰিকত। তাৰপিছত আপোনালোকে তাৰমানে আউট অফ মাৰ্ক কিমান পাইছে 600ৰ ভিতৰত, মেট্ৰিক যিহেতুকে 600 থাকে। পাৰ্চেণ্টেজটো অট'মেটিকেলি আহি যাব। ইয়াৰ পিছত ইয়াৰ অফ পাছিং মানে আপোনালোকৰ মেট্ৰিকৰ চাৰ্টিফিকেট বা মাৰ্কশ্বিটত লিখা আছে ইয়াৰ অফ পাছিং, মানে কিমান চনত পাছ কৰিছে এইটো ডেটটো লিখা আছে, গতিকে সেই ডেটটো ইয়াতে বহুৱাই দিব। ইয়াৰ পিছত দেখা পাইছে তলৰ পিনে SLC এই মানে হাই ছেকেণ্ডেৰী 10+2, ইয়াতে দেখা পাইছে আপুনি কি বিভাগত পাছ কৰিছে, আৰ্টছ নে ছায়েন্স, সেইটো দিব। পিছত বৰ্ডটো চিলেক্ট কৰিব, আছাম হায়াৰ ছেকেণ্ডেৰী বৰ্ড আহি যাব। ওপৰতো একবাৰ চাই লওঁ মই, তাৰপিছত আপোনাৰ ঠিকে আছে। ইয়াৰ পিছত আপোনালোকে হায়াৰ ছেকেণ্ডেৰী বৰ্ডৰ যিসকল নাম্বাৰ আছিল মানে ৰোল নাম্বাৰ, সেই নাম্বাৰটো ইয়াতে আপোনালোকে সম্পূৰ্ণৰূপে বহুৱাই দিব। বহুৱাৰ পিছত আপোনালোকে কিমান মাৰ্ক পাইছে এইটো দি দিব আৰু 500 আউট অফ মাৰ্ক 500, তাৰপিছত পাৰ্চেণ্টেজ অট'মেটিক আহি যাব। ইয়াৰ অফ পাছিংটো আপোনালোকে এতিয়া চিলেক্ট কৰি দিব। চিলেক্ট কৰাৰ পিছত আপোনালোকে চিলেক্ট কৰি দিব আৰু ডেটটো চিলেক্ট কৰি দিব, মানে যিমান ডেট আছিল মান্থ আৰু বছৰটো ইয়াতে দি দিব। দিয়াৰ পিছত আপোনালোকে তলৰ পিনে গতি কৰিলে পাছৱৰ্ড দেখা পাব, এটা পাছৱৰ্ড চিলেক্ট কৰিব লাগিব। আপোনালোকে মনত ৰাখিব পৰাকৈ এটা পাছৱৰ্ড ইয়াতে বহুৱাই দিব। লগইন ডিটেইলছ অফ দ্য কেণ্ডিডেট পাছৱৰ্ডটো আপোনালোকে ইয়াতে বহুৱাই দিব। বুজি পাইছে, মই বহুৱাই দিছোঁ। তাৰপিছত আপোনালোকে ইয়াতে দেখা পাইছে ডিক্লেৰেশ্যন ফৰ্ম, এইবিলাক ক্লিক কৰি কিনে আপোনালোকে কি কৰিব, একবাৰ চেক কৰি ল'ব। চেক কৰি লৈ কিনে আপোনালোকে ফাইনেল ছাবমিট কৰি দিব। এতিয়া মই দেখুৱাই দিম, মই একবাৰ চেক কৰি লওঁ, ভালদৰে চেক কৰি লওঁ। তাৰপিছত আপোনালোকে কেনেকৈ কি কৰিব দেখুৱাই দি আছোঁ। ইয়াৰ পিছত আপোনালোকে এইবিলাক ভালদৰে চেক আউট কৰি কিনে ফাইনেল ছাবমিটত ক্লিক কৰি দিব। গোটেইবিলাক দেখা আহিছে, আপোনালোকে ভালদৰে চেক কৰক, এডিট কৰিব নোৱাৰে। পিছত অ'কে মাৰি দিব। তাৰপিছত আকৌ এবাৰ অ'কে, ছেভ ছাকচেছফুলি অ'কে। ইয়াৰ পিছত আপোনালোকে দেখা পাইছে গ' টু লগইনত যাব। লগইনত যোৱাৰ লগে লগে আপোনালোকে আকৌ এবাৰ লগইন কৰিবলৈ ক'ব। লগইন কৰাৰ পিছত আপোনালোকে এইখন প্ৰিণ্ট আউট কৰিব লাগিব, প্ৰিণ্ট আউট। তাৰপিছত আপোনালোকে এপ্লিকেশ্যন ফৰ্ম নাম্বাৰটো আকৌ এবাৰ দিব, এপ্লিকেশ্যন নাম্বাৰ, কেণ্ডিডেট নেম আৰু ডেট অফ বাৰ্থ আৰু কেপচাটো ভালদৰে দি কিনে আপোনালোকে কি কৰিব মানে লগইন কৰিব। লগইন কৰাৰ পিছত আপোনালোকৰ মাজত কেনেকুৱা পেজটো আহিব আপোনালোক দেখুৱাই দি আছোঁ। লগইন কৰিব।
ডিটেইলছখিনি দি কিনে আপোনালোক গো টু ৰেজিষ্ট্ৰেশ্যনত বা লগইনত ক্লিক কৰি দিব দিয়াৰ পিছত আপোনালোকৰ হোম পেজ এখন আহি যাব দেখা পাইছে এপ্লিকেশ্যন ফৰ্ম এখনত ক্লিক কৰি দিলে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মটো আপোনালোকে দেখা পাব ইয়াতে আপোনালোকে ছেভ কৰি থ'ব পাৰে বা আপোনালোকৰ হাতত যদি প্ৰিণ্টাৰ নাই মোবাইলতে কৰিছে তেতিয়াহ'লে আপোনালোকে কম্পিউটাৰত যাই কিনে প্ৰিণ্ট আউট কৰি ল'ব এইখন ফৰ্ম লাগিব গতিকে বন্ধুসকল এনেকৈ আপোনালোকে এক্সাম চেণ্টাৰ চিলেক্ট কৰিব পাৰে যদি ভিডিঅ'টো উপযোগী বুলি হৈছে তো লাইক কৰি দিব আৰু চেনেলটো অৱশ্যে ছাবস্ক্ৰাইব কৰি দিব বুলি আশা থাকিল ধন্যবাদ জয় হিন্দ জয় অসম